সুরাই কাল হল এজন লোকর সুরাপান করে নিজ ঘরতে উপদ্রব চলাইছিল পরিয়ালর লোকক। পিছত কাহিনী বিষম হল। বাপুরৰ লৰা ডাঙৰ হৈ গতিকে সি আৰু এনে পৰিৱেশ চাই থাকিব নোৱাৰি বাপেকক দিলে লপাথপা। তেজেৰে লুতুৰি পুতুৰি হোৱাৰ পিছত বাপেকে উপায়ন্তৰ হৈ ৰাজপথৰ দাঁতিতে এনেদৰে বহি থাকিবলগীয়া হৈছে। সেয়েহে সুৰাপান কৰাসকল সাৱধান হ'বৰ হ'ল। যোৰাবাটৰ পৰা আদিত্য বৰুৱাৰ ৰিপৰ্ট, নিউজ নেষ্ট। দ্য ইমপ্লিমেণ্টেশ্যন অফ চায়েন্স এণ্ড টেকনলজি ইজ এ ব্লেছিং ফৰ দি এণ্টায়াৰ ইউনিভাৰ্ছ ইন 21st চেঞ্চুৰী। এট দিছ টাইম ব্ৰহ্মপুত্ৰ কলেজ গুৱাহাটী অফাৰিং BSc নাৰ্ছিং and BSc Medical Lab Technology under Srimant Shankardev University of Health Sciences and Government of Assam. We also offer BSc and MSc in various disciplines like Applied Physics, Computer Science, Geology and Chemistry under Assam Science and Technology University. For admission, contact 88110-96296.